স্বর্গতো দেখিথান মথুরা নগরী একোকালে যাক নাসারন্ত দেবহরি পৃথিবীর মধ্যে উপমা নাহি যার মুখ্যপাত ভইলা যাদব প্রজা সেই মথুরাতে আছে সুরযদুপতি তাহান তনয় বসুদেৱ মহামতি অনেক সাদরে তাঙ্ক আনিয়া গৃহক দৈবকিক বিহারঙ্গে নীলন্ত দৈবক রত্নে জাতিষ্কার রথ দুই নবশত ওচৰ কি যৌতুক দিলা কন্যাৰ লগত 15,000 ঘোড়া অস্ত্রী শতচারী দিলা দুই ফটদাখি অতি সুকুমারী মহামতি বহুদেব আর মোর অতি ছেলে পরে ভগিনী দৈবকী ভগ্ন হৃদয়েরে দুই কেতা শিশু বিদায় হুবাহি সঙ্গীতব হব সর্বদাই বহুদেব দৈবকী ভগিনী মোর অতি নরম আজিৰ পৰা মই তোমাক কৰিম অৰ্পণ অতি মোৰ নুমলীয়া ভাবে মৰম স্নেহেৰে তুমি কৰিবা পালন সুদং অন্তৰাজী সুদং কাৰে কাক মাতিম দিবানিশি কাক কৰিম স্নেহ বহুদেৱ কি দিম তোমাক হবকি যাত্ৰাৰ ক্ষণত আছে মাথো অস্ত্ৰ নিৰ্মালি দিলো মই দৈবকী ভগিনীৰ লগত সুন্দৰ সুন্দৰ আজিয়ে পুৱাৰ পৰিৱেশ উদিত সূৰুজৰ সোণালী কিৰণ আৰু নিৰ্মল আকাশ চৌদিশে মৃদু সমীৰণ আৰু নৱ মিলনৰে সুগন্ধি খোবা ধীৰে ধীৰে আহা বকুৰে আহা মোৰ চেনেহৰ ভগিনী দৈবকী স্বৰ্ণ সুসজ্জিত ৰথ আছে সন্মুখত নোহে যুৱৰাজ কংস আজি মাথো সাৰথী ৰূপে লৈ যাম দুই টিকেটব যদুপুৰীলৈ সাৰথী কালকেতু হস্তে হস্তে সুপৰিচিত হৈ তুমিও মোৰ সমে যাবা ঘূৰা চেকুৰাই সাৰথী দিয়া মোক ৰথৰ বাক চলি তুলি সুন্দৰ
চমৎকার, অতি চমৎকার। ৰূপান্তৰৰ চৌদিশে সূৰ্য দিয়ক ঢালি সুবৰ্ণ কিৰণ, দশো দিশ সুপ্ৰসন্ন সেন্দুৰীয়া ফল, ফলে ফুলে জাতিষ্কাৰে মথুৰা নগৰ। নিৰ্মল আকাশ, নিৰ্মল বতাহ, স্বৰ্গৰ দেৱতা কোনেও কৰক উপভোগ এই আনন্দ উল্লাস। আইসকল ইয়া হবে মিলি উৰুলি জোকাৰ, গোলাঘাট জয়ধ্বনি সকলো প্ৰজাই। বিয়া পাতি তই আনন্দত আপোন পাহৰা, এই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে তোক সংহাৰ কৰিব। এই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে তোক সংহাৰ কৰিব। এই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে তোক সংহাৰ কৰিব। অবলীলাক্ৰম অতি আচম্বিত বিষম দৈত্যবনে কৈছোন, কৈছোন এই মৃত্যুঞ্জয় কংসাৰ মৰণ। সঁচা সঁচা মনত পৰিছে মোৰ সেই দুৰ্যোধনীয় বিহা। আনন্দত মতলীয়া হৈ পাহৰিলো কৰ্তব্য নিজৰ। ঠিক আছে, ঠিক আছে, কৰ্তব্যৰ পথ মই নাম বিচাৰি বিকাশী দৈত্যকী সাৰহতই মৃত্যুৰ বাবে। কালকেতু ঘূৰোৱা ঘূৰোৱা তোমাৰ উন্মত্ত তৰোৱাল, প্ৰজাত খৰা ঘূৰি আনন্দ উৎসৱ ধূলিত মিহলি। মিত্ৰ কোনো নাই, শত্ৰু সকলো বিমূল। বৰ পৰা যাকে যাতে পোৱা যোৱা ততলিকে। বহুদেৱ আৰু মোৰ অতি চেনেহৰ ভক্তিৰ প্ৰতি শুনিলাতো কংসৰ ভাগ্যৰ কৰি দুয়ো কাণে পাতি কৈ গ'ল আকাশী বাণী। শুনি এনে দৈব্যৰ বাণী মৃত্যতা মই কৰিম। এই দিল মিত্ৰতা, এই দিল প্ৰেমৰ বন্ধন, খৰ্গ হস্তে দৈব্যকে কৰি শিৰচিৰ ৰোধ কৰিম এবে মোৰ মৃত্যুৰ দুৱাৰ। শান্ত হোৱা যুৱৰাজ, নাৰী হত্যা মহাপাপ। তথাপিও মৰমৰ ভগিনী তোমাৰ জন্মভূমি পিতৃৰূপে তুমি মোক তুলি ঢালি পৰিলা। কিবা হেনো ঘাতক ৰূপ কৰিছা ধাৰণ দাদা। গৰ্ভজাত অষ্টম সন্তান হয় যদি মোৰ মৃত্যুৰ কাৰণ, তেনেহলে তই মোৰ ভগিনী নহয়, তই মোৰ
ৰক্ত দিলত ওলালো যাবলৈ স্বামী গৃহলৈ। কিয় হবা দাদা, কিয় হবা তুমি মৃত্যু গাতি মোৰ? কিয়? শান্ত খুয়া যুবরাজ, শান্ত খুয়া। এই জগতে বখানে যাক বীর শ্রেষ্ঠ বলি মৃত্যুর ভয়ত কিয় কিয় পাপতে ডুবিব খুজিছা তুমি? মহাবলী বীরে উচারে জন্ম মৃত্যু বিধাতার বিধান খার্গ হস্তে প্রদীপ করি শিরসের রোজ করিবে মৃত্যুর দুয়ার। শান্ত খুয়া যুবরাজ, নারী হত্যা মহাপাপ। মরমর ভোগিনী তোমার আমার